তো বন্ধুসকল দুটা ষ্টক লৈ আছোঁ আপোনালোকৰ আগত, য'ত FII পুৰা বাই কৰি আছে বন্ধুসকল। এই জানে FII চেল কৰি আছে আমাৰ মাৰ্কেটত, কিন্তু তাৰে লগত কিছুমান ষ্টকত বাই কৰি আছে। তো তাৰে ভিতৰত দুটা ষ্টক বাছি ওলাইছোঁ। তাৰ প্ৰথমটো হ'ল BLS ইণ্টাৰনেশ্যনেলছ লিমিটেড। তো ষ্টকটোৰ আপোনালোকৰ একদম সোনকালে আপোনালোকৰ মেক্স চাৰ্ট পেটাৰ্ণ দেখুৱাই দিওঁ, চাব পাৰে যে কি সুন্দৰভাৱে ওপৰলৈকে যোৱা। আৰু তাৰপিছত নেক্সট আৰু এইটোৰ কেনেকৈ আমি গম পালোঁ, তো ইয়াত প্ৰমোটাৰ হোল্ডিং আমি অকণমান চাই লওঁ বন্ধুসকল। তো আপোনালোকে আহি আছে প্ৰমোটাৰ হোল্ডিং, আপোনালোকে ইয়াত চাব পাৰে যে প্ৰমোটাৰ হোল্ডিং আপোনালোকৰ আগত আহি গৈছে। আপোনালোকে চাব পাৰে FII হোল্ডিং চাওক কি সুন্দৰভাৱে প্ৰতিটো কোৱাৰ্টাৰত বাই কৰিছে। এতিয়াতো 4 হৈ গৈছে বন্ধুসকল। তো আপোনালোকে এইটো ষ্টকৰ ওপৰত নজৰ ৰাখিব পাৰে। ষ্টকটোৰ নাম হ'ল BLS ইণ্টাৰনেশ্যনেল ছাৰ্ভিচ লিমিটেড। আৰু নেক্সট ষ্টকটো হ'ল বন্ধুসকল লেঞ্চাৰ কণ্টেইনাৰ লাইন্স লিমিটেড, যিটোৰ ওপৰত মই আপোনালোকক অতি শীঘ্ৰে শ্বৰ্টলি মই ইয়াৰ কমপ্লিট ফুল মানে ফাণ্ডামেণ্টেল এনালিচিছৰ ভিডিঅ' মই আনিম আপোনালোকৰ। এই ষ্টকটোৰ আপোনালোকৰ লং টাৰ্মৰ চাৰ্ট পেটাৰ্ণটো আপোনালোকক দেখুৱাই দিওঁ একেলগে, চাব পাৰে কি সুন্দৰভাৱে ওপৰলৈকে যোৱা। তো বন্ধুসকল, তো এই ষ্টকটোৰ ওপৰত আপোনালোকে নজৰ ৰাখিব পাৰে। আৰু আপোনালোকৰ মই প্ৰমোটাৰ হোল্ডিং দেখুৱাই দিওঁ, আপোনালোকে ইয়াত চাব পাৰে। তো ইয়াত চাওক কেনেকৈ ডেষ্ট্ৰিক্টভাৱে আপোনালোকৰ FII বাই কৰি আছে। ইয়াত প্ৰমোটাৰে চেল কৰিছে, কিন্তু তাৰে এগেইনষ্টত 13% কোনে কিনিছে? FII। আৰু FIIৰ নাম চাব নেকি বন্ধুসকল, আপোনালোকে চাব পাৰে যে নমুৰা ছিংগাপুৰ লিমিটেড এটা খুব ডাঙৰ বন্ধুসকল FII হয়। আৰু ইয়াত যোনে মানে য'ত ইহঁতে এণ্ট্ৰি কৰে ন, সেই ষ্টক ৰকেট হৈ যায়। সেইকাৰণে আপোনালোকে নজৰত ৰাখিব লাগে। এই দুটা ষ্টক দিলোঁ বন্ধুসকল আপোনালোকক, য'ত FII কমপ্লিট বাই কৰি আছে বন্ধুসকল। এই বেচা একো ছিষ্টেমেই নাই, ডাইৰেক্ট বাই কৰি আছে এই ইমান মাৰ্কেট ডাউনতো। তো আপোনালোকে নজৰত ৰাখক। এটা হ'ল লেঞ্চাৰ কণ্টেইনাৰ লাইন্স আৰু এটা হ'ল BLS ইণ্টাৰনেশ্যনেল। কেনেকুৱা পালে ভিডিঅ'টো লাইক কৰি নিশ্চয় দিব আৰু মোক কমেণ্ট বক্সতো জনাব।